খেতিয়কৰ মূৰত ৰাম টাউন মাৰি আচলতে যি ধান সেই ধান ক্ৰয় কৰিছে একাংশ দুষ্ট ব্যৱসায়ী। আৰু এতিয়া মই উপস্থিত আছোঁ মৰিগাঁৱৰ ভুৰুবন্ধা সাপ্তাহিক বজাৰত। মই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আচলতে এখন এখন বৃহৎ ধানৰ বজাৰ য'ত নেকি কৃষকসকলে উৎপাদিত কৰা ধানসমূহ আচলতে ইয়াতে বিক্ৰী কৰে। আৰু এনেদৰে আচলতে যি মৰিগাঁও জিলাৰ বিভিন্ন বজাৰত এই বজাৰত এনেদৰে ধানসমূহ আচলতে ক্ৰয় কৰে। কিন্তু এটা অতি পৰিতাপৰ বিষয় যে চৰকাৰে যি মূল্য নিৰ্ধাৰণ কৰি দিছে সেই চৰকাৰী মূল্য কিন্তু কৃষকসকলে এতিয়া পোৱা নাই। কিয়নো যি চৰকাৰে ক্ৰয় ধান কিনা ব্যৱস্থা বা ক্ৰয় কৰা ব্যৱস্থা এতিয়ালৈকে চৰকাৰে ধান নিকিনাৰ ফলত আচলতে যিসকল খেতিয়ক তেখেতসকলে আচলতে এনেদৰে বজাৰত ধানসমূহ বিক্ৰী কৰিবলৈ বিক্ৰী কৰিছে। আৰু এনেদৰে আমি ইয়াতে বিভিন্নজন লোক আছে কথা পাতিবলৈ চেষ্টা কৰিছোঁ। আপুনি ধান কিনিছে কিমানকৈ মূল্য? 650 টকা। 500কে কিনিছে না? 500 কিনা কিমানকৈ কিনিছে? লাখ 600। এনে চৰকাৰী মূল্য কিমান? সেইটো চৰকাৰী মূল্য, সেইটো চৰকাৰী মূল্যটো এইটো মই নাজানো নহয় কেনেকুৱা আছে। মই এছ পি এ দান নিদিওঁ নহয়। কিমানমান কিনিলে এতিয়ালৈকে? 30-35 মোন কিনো। মোৰ ঘৰত তিনি নিশ্চয়কৈ নিশ্চয়কৈ তেখেতে জনাইছে আচলতে তেখেতে 600-650 ধান কিনিছে। আৰু যিসকল আচলতে ধান লৈ খেতিয়ক তেখেতসকল আহি ইয়াত ধানসমূহ ক্ৰয় কৰিছে আৰু এনেদৰে আচলতে উচিত মূল্য নোপোৱাৰ ফলত যিসকল কৃষক তেখেতসকলৰ বহু কষ্ট কৰিবলগীয়া হৈছে। এজন বিক্ৰেতা আছে, আমি জানিবলৈ চেষ্টা কৰিম কেনেকুৱা ধানসমূহ কি হৈছে আচলতে। আচলতে ক'বলৈ গ'লে বৰ্তমান ধানৰ আমাৰ ভূমণ্ডাৰ যিটো ধানৰ বজাৰ, এই ধানৰ বজাৰটো শুনিব লগা হ'লে আটাইতকৈ মানে লজ্জিত বিষয়। বৰ্তমান কৃষকসকলে যিটো পৰিশ্ৰম কৰি বড়ো খেতিটো কৰি ধানটো উঠাই আনিছে, ইয়াত যিটো খৰচ বাঢ়িছে সেই খৰচৰ অনুপাতে কিন্তু কৃষক শ্ৰেণীয়ে মূল্যটো পোৱা নাই। আজিৰ তাৰিখত অতি বেছি হৈছে 600 টকা মোন, আৰু তাৰ তলতে প্ৰায়বিলাক ধান অলৰেডি বেচা কিনা হৈছে 550-500 টকা। কিন্তু কথা হ'ল কি, অসম চৰকাৰৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিছিল যে 800-800 টকা চৰকাৰী মূল্যত সকলো বেপাৰীয়ে ধানৰ ক্ৰয় কৰিব লাগিব। কিন্তু শালি ধানৰ পিছৰ পৰা অসম চৰকাৰে সেই ধান ক্ৰয় কৰাৰ ব্যৱস্থাটো অলৰেডি বন্ধ ৰখাৰ ফলত আজিৰ তাৰিখত বেপাৰীসকলেও এটা সুবিধা প্ৰদান সুবিধা লৈছে, যাৰ ফলত ধান আমাৰ কৃষক শ্ৰেণীয়ে উপযুক্ত মূল্যটো পোৱা নাই। কথা হ'ল কি, তথাপিতো এই বেপাৰীসকল যিসকল বেপাৰীয়ে ধানবিলাক ক্ৰয় কৰিছে তেওঁলোকে চৰকাৰী মূল্যটো নিদিয়ে মই মানিছোঁ, কিন্তু উপযুক্ত এটা ধানৰ মূল্যটো দিয়াটো তেওঁলোকৰ কৰ্তব্য আছিল। কিন্তু আমি যিটো গম পাইছোঁ ধানৰ বেপাৰীসকলে প্ৰত্যেকে সোনকালে আহি এটা একত্ৰিত হৈ এইটো ৰেটত ধান কিনিম আৰু এইটো ৰেটত যদি ধানটো নিদিয়ে তেতিয়াহ'লে আমি ধানটো ক্ৰয় নকৰোঁ। আৰু নিশ্চয়কৈ নিশ্চয়কৈ দাবী তুলিছে আচলতে কৃষকে যে যি চৰকাৰী যি ধান ক্ৰয় ব্যৱস্থা, এই ধান ক্ৰয় ব্যৱস্থা অতি সোনকালে খুলিব লাগে। আৰু এই যি কম মূল্যত যিসকল খেতিয়ক তেখেতসকলে ধান বিকিবলগীয়া হৈছে, যাৰ ফলত আচলতে কৃষকসকল উপকৃত হোৱা নাই। আৰু আমি দৃশ্য দেখাইছোঁ এয়া হৈছে বৃহৎ ধানৰ বজাৰ। আচলতে এজন খেতিয়ক আছে, জানিবলৈ কি ধান আনিছে দেউতা? লাল গংগা। কিমানকৈ বিচাৰিছে? 600কৈ বিচাৰিছোঁ। এতিয়া দাম কিমানকৈ দিছে? দাম আৰু 550 দি দাম দিয়া নাই। চৰকাৰী ধান কিনা নাই? চৰকাৰী ধান কিনা নাই? নাই কিনা। নিশ্চয়কৈ নিশ্চয়কৈ আৰু এজন আছে লোক তেখেত জানো কি কৰি আছে আপুনি? চৰকাৰ মানে ধান কেনা নাই বোলো, আমাৰ কম দামতে বিকি কৰিব লগা হৈছে 450কৈ। 500 বেচিলে? 20 মোন বেচিলে। এতিয়া বিক্ৰী হৈ গ'ল, কি কৰিব কি ক'ব চৰকাৰ? কিবা দাবী তুলিব নে? দাবী কৰিব লাগে, আমি খেতিয়ক মানুহ হয় নে? এতিয়া ইমান কম দামত বিক্ৰী কৰিব পৰা নাজানো, 800 মোন হৈ আছে, এতিয়া 600-550কৈ বিক্ৰী কৰিব লগা হৈছে। আমি দামটো ভাল উঠিলেকে ভাল লাগে আৰু। নিশ্চয়কৈ নিশ্চয়কৈ আচলতে সকলো কৃষকে দাবী তুলিছে যি ধান সেই ধান ক্ৰয় কৰাত চৰকাৰে যি ব্যৱস্থা সেই ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু এনেদৰে আচলতে যিসকল কৃষকসকল আচলতে এনেদৰে দুৰ্ভোগ ভুগিবলগীয়া হৈছে। এজন বেপাৰী আছে, মই কথা পাতিছোঁ দাদা এফালে, দাদা এফালে, দাদা আপুনি ধান কিনিছে কিমানকৈ কিনিছে? মোক 600-650।
যেটি নাকি সরকারি দাম, সেই দামটো এতিয়া ধান কেঁচা আছে যে ধানটা কেঁচা কারণে কি হয়েছে আপনাদের কলে লো যায় ধান ধান আপনার ধর এতে বেজারে বিক্রি হয় কোনো বেপারী আহিলে নহলে আমি ঘর আক শুকাও গে তারপর কি করে শুকাই বলে গুদামত রাখো আকা যদি গভর্নমেন্টে গভর্নমেন্টে লয় তো দিম আর নিশ্চয়কৈ নিশ্চয়কৈ আসলতে এই এনেদরে যে আসলে যখন বেপারী তেখেতসকলে ধান সুম আসলে কম দামতে ক্রয় করে পরবর্তী সময় আসলে সরকারে যেটা ধান কিনব তেতিয়া বেশি দামত আসল অধিক দামত বিক্রি করা যে প্রবণতা এইভাবে আসলতে বাজার যখন কৃষক তেখেতসকলে উচিত মূল্যর উচিত মূল্য পোৱা নাই এই ধান বাজার সমূহৰ পৰা।